বৰ্তমান বর্তমান আহি আছো কিন্তু আপোনালোকে একটা পরিবেশ দেখাম বলে ভাবি ভিডিঅটো কৰিলোঁ করল পরিবেশ মানে এইদরা ধান বড় ধান সাংঘাতিক বড় ধান হয়ে আছে কিন্তু সি পানি দেখিছেনে না আর পানী তল গে আছে এ গে এরিয়াট ইয়াত বড় আছে কিন্তু পানী তল গে আছে বৰ্তমান মানে পানী একেবাৰে টেটুগুৰিলৈকে পাই আছে পানী আৰু দেখুৱাম ওচৰৰ পৰা চাব দেই এইডৰা খেতি ইমান সুন্দৰ বৰধান হৈছে এয়া পানী তলত এয়া পানী ধান পকাই নাই মাজে মাজে পকিছে অলপ কিন্তু দাব পৰা হোৱা নাই এয়া ইমান সুন্দৰ ধান মই একদম জুম কৰি দেখাম আপোনালোকক চাব দেই এইয়া তলত পানী দেখিছেনে এইয়া এইডৰা ধান এয়া পকাই নাই সেই মাজলৈ অলপ পকিছে আৰু সি আঁতৰলৈ পানী চক মই ওচৰলৈ আনি দেখাইছোঁ দেচনে গোটেই পানী সাগৰ এনেকুৱা পানী হৈছে জেঠমহীয়া এয়া পানী বতৰ বেয়া অৱশ্যে বতৰৰ কাৰণেই পানী হৈছে আগতীয়া বতৰ গ'ল আৰু বৰ্তমান মানুহে দুই এঘৰ দাবৰ হৈ আছে কিন্তু বতৰৰ কাৰণে দাব পৰা নাই গতি বর্তমান সময়ত এনে পরিবেশে এনে পরি প্রাকৃতিক যে দুর্যোগ হয়েছে দুর্যোগর ফলত মানুহে কিন্তু হাত সারবা নাই আর মানুষ অতিষ্ঠ হয়ে গেছে অবশ্যই এনে অতিষ্ঠ হওয়ার মূল কারণ সানুই হব লাগিব মানুষের যি কার্যকলাপ এই কার্যকলাপরপা কী জানি ভগবানেও কাকো নিষ্ঠার নিদা করেছে নাকি নজানো কিন্তু ইয়াত প্রায়ই আঁতরলে আপনাদের দেখিছে তাতো বড়ধানি আছে খুব ধুনিয়া হয়ে আসলে বড়ধানি কিন্তু পানীত একদম টেটুগুৰিলৈকে পাই আছে গতিকে মানুহে কেনেদৰে ধান চপাব এই কথাটো অসম্ভৱ হৈ পৰিছে ইয়া ইপাৰত বৰটোকোলা পৰ্যন্তকৈ পৰি আছে বগলী বৰটোকোলা আৰু ইয়াৰ পানী গোটেই ইমান সুন্দৰকৈ খেতি কৰিছিলে কিন্তু কি হ'ব খেতি কৰিলেও এতিয়া চপাব নোৱাৰা হ'ল চপাবই যদি নোৱাৰে খেতি কৰি কি লাভ হৈছে ইমান সুন্দৰকৈ ধান হৈছিলহে খেতি কৰিছিল কিন্তু এয়া ৰাস্তা পদূলিত গৰুৱে আলিবলগীয়া হৈ গ'ল ছাইডতে আলিব নোৱাৰে যিহেতু পানী হৈ গ'ল গোটেইখন পানী আৰু এই পানীৰ কাৰণে ছাইডতে আলিব নোৱাৰে ৰাস্তাতে আলিবলগীয়া হৈছে এইডৰা ধান এয়া পকিছে আৰু এয়া পানী চাওক এই কাষতেই পানী এয়া এই কাষতেই পানী আৰু বতৰো বৰ্তমান ভাল নহয় বতৰ এনেকুৱা অৱস্থা বৰষুণ পৰোঁ পৰোঁ হৈ আছে এয়া মই আপোনালোকক অকণমান ভিডিঅ'টো দেখালোঁ স্কুল আহি থাকোঁতে মানে ৰাস্তাৰ কাষতে আছে আৰু দুই এজাক বৰষুণ দিলেও হয়তো এই ৰাস্তাটো পানী হ'ব যিটো ৰাস্তাত আহি আছোঁ পানী হ'ব নাও চলাচল কৰিব লাগিব গতিকে এনে পৰিস্থিতিতেই মানুহবোৰ জীয়াই থাকিব লাগে কৰ্ম কৰিব লাগে এয়াই গতিকে আপোনালোকৰ তাতেনে পানী হয় নেকি জনাবচোন ধন্যবাদ